অসমের প্রভাবশালী মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার বিপরীতে মই নির্বাচনত অবতীর্ণ হব বিচাৰো। মই জালুকবাড়ী সমষ্টিত নির্বাচন খেলিব বিচাৰো। অসমীয়া জাতিটুক চারিওফালৰ পৰা এতিয়া ধ্বংস কৰিব খোজা মানুহজন হৈছে ডক্টর হিমন্ত বিশ্ব শর্মা। পাটাসারকুছি সমষ্টিত রাইজৰ দলৰ প্ৰাৰ্থিত্ব প্ৰদান কৰা হ'ব, এইটো নিশ্চিত। অবশ্যে কাক প্ৰাৰ্থিত্ব প্ৰদান কৰিম সেই কথাটো আমি ফেব্ৰুৱাৰী 10 তাৰিখৰ ভিতৰত আমি এটা পৰ্যায়লৈকে আমি ক'ব পাৰিম। কিন্তু কমল মেধি ইয়াত প্ৰাৰ্থিত্ব হয়তো নহ'ব, এইটো প্ৰায় নিশ্চিত। মই বিচাৰিছোঁ যদি দলে মোক প্ৰাৰ্থিত্ব দিয়ে তেনেহলে অসমৰ প্ৰভাৱশালী মন্ত্ৰী ডক্টর হিমন্ত বিশ্ব শর্মাৰ বিপৰীতে মই নির্বাচনত অৱতীৰ্ণ হ'ব বিচাৰো। মই জালুকবাৰী সমষ্টিত নির্বাচন খেলিব বিচাৰো, কাৰণ অসমীয়া জাতিটুক চারিওফালৰ পৰা এতিয়া ধ্বংস কৰিব খোজা মানুহজন হৈছে ডক্টর হিমন্ত বিশ্ব শর্মা। আৰু সেইকাৰণে সমগ্র অসমীয়া জাতিক লগত লৈ জালুকবাৰী সমষ্টিৰ পৰা মই ডক্টর হিমন্ত বিশ্ব শর্মাৰ বিপৰীতে মই নির্বাচনত অৱতীৰ্ণ হ'ব বিচাৰো। আৰু মই আমাৰ দলক এই প্ৰস্তাৱ দিম, দলে যদি মোক প্ৰাৰ্থিত্ব দিয়ে মই জালুকবাৰী।